এইবাৰ আমাৰ পাৰ্টিত ভোট দিব ৰাইজ চবে মিলি জুলি একেবাৰে লুটি পুটি খাম ভোট দিবই লাগিব ভোট দিব মিটিঙত প্ৰায় 2000 মানুহ হৈ গ'ল মই মাতা মানুহ যে এটাও নহ'ল কি হ'ল তাৰমানে উঠি আহোঁগৈ জগমোহন ক'ৰ পৰা আহিলি গোবৰ্ধন কাই তোক কালি অত গ'লো মিটিঙলৈ তই কিয় নগলি বাৰু কচোন সেই মিটিং চিটিঙৰ কথা সেই মোৰ আগত নকবি বুজিছ নালাগে মোক ক'ব হাজাৰ হাজাৰ মানুহ হৈছে বুজিছ হাজাৰ হাজাৰ মানুহ হৈছে মোৰ কি হানি পৰি গ'ল কথাটো শুনি লচোন কালি বাৰু নগলি নাই অহা কালিলৈ এই ঢেকীয়ালতে এখন মিটিং আছে তালৈ কিন্তু যাবই লাগিব অসমৰ মুধা ফটা যিবিলাক নেতা আছে এই গোটেইবোৰ আহিব বুজিছ মুধা ফুটা তোতকৈও আৰু মুধা ফুটা বেলেগ মানুহ আছেনে কথাটো শুনি লচোন এইবাৰ আমাৰ পাৰ্টি জিকাটো একদম খাটাং যিমান পাৰো সোনকালে জইন কৰি দে চল কথাটো হ'ল তই যদি জইন কৰি দিয় তেতিয়াহ'লে তোৰ পৰিয়ালৰ কমেও 25-30টা ভোট আমাৰ পাৰ্টিলৈ আহি যাব পাৰ্টিলৈহে যাব তোলৈ কি যাব লাভটোতো জিকাজনৰে হ'ব কেৱল মাত্ৰ আমি ভোটটো মাৰিলেই হ'ল তোৰ সেই ফটা লেকচাৰ মোৰ শুনা ধৈৰ্য নাই আগতে যি টি পাৰ্টিত ভোট মাৰি আমুকাই পস্তাই থৈছো গতিকে এইবাৰ ভোট আমুকাই চব চালি জোকাৰি চাইহে মাৰিম বাপেকে বহুত দুখ পাইছো কি জান মা মৌতেহে সেই বেমাৰৰ পইচা একাউণ্টত সোমাইছে এতিয়া জানো মই পইচা উলিয়াব পাওঁ মানুহ মৃত্যু হোৱাৰ পিছত গতিকে মই বহুত দুখ পাইছো মই চব চালি জোকাৰি চাইহে এবাৰ ভোট দিম বুজিছ এতিয়া ভোটৰ ওপৰত দালালি মাৰিবলৈহে মোৰ ওচৰলৈ নাহিবি মই জানো আৰু মোৰ নিজৰ ভোট মই ক'ত দিব লাগে জানো মই মাৰিমগে যা তোৰ কথা একেবাৰে জেলেপি পাকে পাক বুজিছ তোৰ লগত যে নোৱাৰিছো আৰু মই যাওঁহে যাওঁ নহয় তই মোৰ চকুৰ আগৰ পৰা যায় মোৰ এনে খং উঠি আছে যা দালালি কৰিবলৈ ভোট বিচাৰি আহিছে নিজৰ মাৰ টকাকেইটা সেই মৰাৰ পিছত সোমোৱাই দিছে এতিয়াহে মই বেংকলৈ যাওঁতে আঠা মৰা হৈছে তাকো উলিয়াব নোৱাৰো হেনো নিদিয়ে বেংকে হেনো মৰাৰ পিছত পইচা নিদিয়ে হেনো কোনকেইটা এবাৰ পৰা ভোট বিচাৰি মোৰ ঘৰত এই কপিদাৰে কাটিম এই কপিদাৰে চেও কৰিম নেতা পাছত ঘূৰো ইলেকশ্যন জিকা দিলেও চাকৰি নাই চোলাই মদত ধৰো কি হলেও বাকীবোৰ নগ'ল নাই তই যাবি বুলিতো মই বহুত আশা কৰিছিলো কিয় কচোন কি হ'ল তাৰমানে তোৰ যোৱা কথা ক'লে মিটিং হলে নেযায় তলেই দল হৈছে মেটেকা পোনাৰ দৰে দল হৈছে আৰু কোনটো দলত যাবি কলৈকো যাবলৈ নাই এতিয়া ভোট জলকীয়া খেতি কৰিম তই যা সময় নষ্ট কৰিব নালাগে ৰাম এইবিলাকত সোমাই লৈ মই গালি খোৱাৰ বাদে একোৱেই হোৱা নাই যি হ'ল আৰু যোৱাই ভাল নাই এইবিলাক বাদ দিব লাগিব নোৱাৰি আৰু খেতিত ধৰিবই লাগিব আৰু ভোট জলকীয়া নকৰিলে উপায় নাই আৰু ঘৰ চলাব নোৱাৰিম আৰু যিটো দেখিছো
কি হলো কামত ব্যস্ত আছে ঠিক আছে কামত ব্যস্ত আছে যেতিয়া মিটিঙলৈ নগ'লতো নাই বাৰু কিন্তু এইবাৰ কিন্তু ভোটটো আমাৰ পাৰ্টিতে মাৰিব লাগিব ফিচিং উঠাই মোক নলবি এইবাৰ কাকো ভোট মৰা নহ'ব খেতি কৰি কৰি মই দেহা হিলাই দিলোঁ তথাচো মই কৃষি লোনটো নাপালোঁ দালানত থকাখিনিহে ভোগ কৰিলে এইবাৰ নগেন মামাক নিৰ্দলীয় পাৰ্টিত ৰাৱণৰ ছবিত উঠাই দিছোঁ তাতেই মাৰিম ভোট দ্বিতীয় দিন ইলেকশ্যনৰ বিষয় লৈ মোৰ ওচৰলৈ কোনোদিন নাহিবি মই এই দেখিছোঁ চাইকেলখন লৈ এনেহে ঘূৰি আছোঁ এইবাৰ ভাল দেখা নাই ইটোতকৈ সিটো পাৰ্টিহে চৰা যোৱাই ভাল কি হ'ল বৰুৱা এতিয়া মানে কি চিৰিয়াখানাৰ জন্তুবোৰেও কি চেৰেলেক চয়াবিন এইবিলাক খাব লাগিব নেকি চব হিন্দু কৰিবলগীয়া আছে এইবিলাক নহ'ব দিয়ক ইমান সহ্য কৰিব নোৱাৰি নহয় হিন্দুত্ববাদ ঠিক আছে বৰুৱা মই পিছত কথা পাতিম দিয়ক মই এফালে ওলাই আহিছিলোঁ পিছত ৰাতি কথা পাতিম ৰাতি ঠিক আছে কামৰ কথা নক'ব আৰু দিয়ক এই চৰকাৰৰ দিনত আমি কৰিব নোৱাৰিলোঁ একো নেক্সট যদি ভাল দিন আহে তেতিয়া কথা পাতিম ৰাম এই ডিজিটেল ইণ্ডিয়াৰ দিনত ৰাস্তাৰ গতি এয়া নহ'ব দেই এইবাৰ জাতি পাৰ্টি যিয়ে নহওক বেলেগ নাজানো আমাৰ পাৰ্টি জিকাম আৰু এই ৰাস্তা একদম ফিনফিনীয়া ক'লো আৰু অকণমান ৰ'বচোন কি হ'ল কচোন এই কালি মিটিঙলৈ নগ'ল কিয় কওকচোন ঠিকাদাৰী কৰি কৰি বহুত ৰাস্তা পকী কৰি দিলোঁ বুজিছ মোৰ লগৰ সকলো ফাৰ্ষ্ট ক্লাছ ঠিকাদাৰ বনি গ'ল পিছে মই মোৰ নিজৰ পদূলি ৰাস্তাটোকে পকীকৰণ কৰিব নোৱাৰিলোঁ লগা পইচাকেইটাও বেলেগে খালে আৰু মিটিঙত ঘূৰি ফুৰাৰ মন নাইও সেইকাৰণেতো কৈছো ৰহন্দা আমাৰ পাৰ্টি জইন কৰি দিয়ক জানে ঠিকা কৰিলেই নহ'ব একদম ফাৰ্ষ্ট ক্লাছ ঠিকাদাৰ বনিব লাগিব এইবাৰ পাৰ্টি অগণন ঠিকাদাৰো অগণন যি ভাল দেখে কৰিব মই কথাটো জনালোহে এতিয়া আৰু আহোহে যা হেল্ল' শুনিছো তাত থানাৰ মুখতেই বোলে গুলীয়াগুলী যেনে তেনে বচাই নিছে আৰু পুলিচে ঠিক আছে বৰুৱা এতিয়া ৰাখিছোহে আৰু ৰাতি কথা পাতিম ৰাতি শনিডাল আকৌ বজিল দেখোন হা এই শনিডাল হেল্ল' মিটিং এই মাত্ৰ এটা দালালক পহু খেদা দি উঠিছোহে আকৌ তই ফোন কৰিলিয়ে মিটিঙৰ কাৰণে এইবিলাক মিটিং চিটিঙত মই যোৱাত নাই গম পাইছনে নাই মিটিং চিটিঙত যোৱাত নাই লংকা পালে সকলো ৰাৱণেই হয় বুজিলি ফোন ৰাখ এতিয়া মই কামত লাগো জলকীয়া খেতিত লগাই ভাল এইবোৰ মিটিং চিটিং একো কামত নাই